আজিৰ পৰা তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে মৰিগাঁৱত আৰম্ভ হৈছে আসুৰ অষ্টাধিক অধিবেশন আৰু এই অধিবেশন উপলক্ষে মৰিগাঁৱত এক উখল মাখল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আসুৰ প্ৰায় 10 সহস্ৰাধিক প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিছেহি মৰিগাঁৱৰ এই বিশাল অধিবেশনত और प्रथम दिनाखन अर्थात আজি সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা ক্ষেত্ৰত উদ্বোধন কৰে ঐতিহাসিক তিৱা ৰাজ দৰবাৰৰ সভাপতি জুৰসি বৰদলৈ ইয়াৰ পিছতে শহীদ ব্ৰজেন ইংটি পুতুল শইকীয়া সৰণী মূল মণ্ডপ আৰু মঞ্চ মুকলি কৰিছে মৰিগাঁও মহাবিদ্যালয়ৰ অধ্যক্ষ লীলাকান্ত বৰঠাকুৰে আনহাতে পাটেকিবৰি থানাৰ আৰ্হিত নিৰ্মাণ কৰা চৰাঘৰ মুকলি কৰিছে সমাজ জীৱনৰ পুৰুধা ব্যক্তি পুনাৰাম নাথে ग्रंथमेलार द्वार मुकली करिसे सरायबाही महाविद्यालयर अध्यक्ष डॉक्टर कमल चंद्र नाथे द्वितीय दिनार आसे सांस्कृतिक शोभायात्रा अर्थात काइलै सांस्कृतिक शोभायात्रा आसे मरिगांव अधिवेशनर आरो शोभायात्रात प्राय लक्षाधिक लोके अंशग्रहण करिब बुली उद्योगदाय जानिबोलै दिसे आरो तार बारे जथेष्ट प्रस्तुति तेलके इतिमध्ये आरम्भ কৰা পৰিলক্ষিত হৈছে তিনি দিনৰ কাৰ্যসূচী এই সকলখিনি সকলমে হ'ব বুলি আমি আশা কৰিছো কাৰণ ইয়াৰ মৰিগাঁও ৰাইজে যথেষ্ট সহায় সহযোগিতা আগবঢ়াইছে সকলোৱে বিভিন্ন প্ৰকাৰে সহায় সহযোগিতা আগবঢ়াইছে আৰু অধিবেশন সফল কৰাৰ ক্ষেত্ৰত আমি যৎপৰোনাস্তি চেষ্টা কৰিছো মানে মৰিগাঁও অধিবেশনে আসলতে সদৌসম ছাত্ৰ সন্থাৰ অধিবেশনক এটা নতুন মাত্ৰা দিব আৰু আসুৰ মৰিগাঁৱৰ এই তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীত অসমবাসী ৰাইজৰ সহায় সহযোগিতা আৰু উপস্থিতি কামনা কৰিছে আসুৰ ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মাই আমি আপোনালোকৰ মাধ্যমেৰে প্ৰথমতে অসমবাসী ৰাইজৰ আশীৰ্বাদ কামনা কৰিছো অভিভাৱকত্ব বিচাৰিছো জাতীয়তাবাদৰ ক্ষেত্ৰত মৰিগাঁৱে সদায় অগ্ৰণী ভূমিকা লৈ আহিছে আৰু জাতীয়তাবাদী এটা সংগঠনৰ অধিবেশন মৰিগাঁৱত অনুষ্ঠিত হৈছে ৰাইজ উবুৰি খাই পৰিছে সকলোৱে সহায় আগবঢ়াইছে আৰু আমি আশা কৰিছো যে ৰাইজৰ যি সহায় আমি লাভ কৰিবলৈ সক্ষম হৈছো আমি বিশ্বাস পোষণ কৰিব পাৰিছো যে অধিবেশনখনি সুন্দৰভাৱে সমাপ্ত হ'ব লাগে আমি সকলোৰে আশীৰ্বাদ বিচাৰিছো অভিভাৱকত্ব বিচাৰিছো আৰু এনেদৰে মৰিগাঁৱত আসুৰ অধিবেশনত এক উখল মাখল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে